নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেল শইকীয়া ৰূপজ্যোতিলৈ। আজি মই আপোনালোকৰ ওচৰলৈ এটা আকৌ নতুন ভিডিঅ' লৈ আহিছোঁ। বহুত দিন ভিডিঅ' দিব পৰা নাই, এইবাবে আজি এটা মন গ'ল ভিডিঅ' এটা বনাওঁ। আমাৰ ঘৰৰ ওচৰতে এটা তাৰমানে কুহ ভেকুৰী কুহ বুলি কয়, পুখুৰী তাৰমানে কুহ এটা আছে, আগৰ কলঙৰ পৰা ভাঙি ৰৈ যোৱা এটা অংশ ভেকুৰী কুহ। তাৰ বিষয়ে আজি আপোনালোকক অকণমান জনাম, তাৰ বিষয়ে জনাম আৰু এই ভেকুৰী কুহটো আপোনালোকক দেখুৱাম। বন্ধুসকল, পাই গ'লোহি আমাৰ ককাৰ ওচৰলৈ, বহিৰত ককাৰ ওচৰলৈ পালোঁ। এতিয়া মই আপোনালোকক এই কুহ ভেকুৰী কুহটোৰ বিষয়ে কিছুমান কথা মই আপোনালোকক জনাম। তেনেহ'লে চাই থাকক। এইফালে আমাৰ ককা, ককাক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল শইকীয়া ৰূপজ্যোতিলৈ। আহক তেনেহ'লে ককাৰ মুখেৰে এই ভেকুৰী কুহটোৰ কথা জানি লওঁ। ক'ব লাগে ককা, এই ব্ৰহ্মপুত্ৰৰ পৰা যিখন কলং ওলাইছে, হয় সেই কলঙে এৰা কি এইটো, হয় ইয়াৰ এইটোৱে নহয়, একেবাৰে জখলা নহয় বা এনেকৈ আহিছে, আহি এতিয়া আলিচুকৰ সেইপিনে আলিচুকৰ হোলা, সেই হোলাতে একেবাৰে সৰকি গৈছে এইপিনে একেবাৰে, হয় হয় এই সেইটোত এই য'ত যেনেকৈ মানুহে দখল কৰিছিলে, হয় সেই তেনেকৈ সেই নামে নামে হ'ল, হয় হয় ভেলে ভেকল ভেলক ভেলৰ ভেলৰ নহয় এজন মানুহে সেই ভেকুৰটো হেৰি কৰিছিল, হয় হয় মাটিখিনি দখল কৰিছিল, হয় তেওঁৰ নামেই সেই নামটো ভেকুৰী কৰিলে, ভেকুৰী কৰিলে, হয় হয় তেওঁৰ নামেই সেই মাটিচুকে তেওঁৰ আছিলে, হয় হয় মাটিচু সেই মাটিচুকে নামে তেওঁ নাম হ'ল, সেইটো হেৰিয়া কলঙে খনা এৰাখুটি, হয় হয় এইটো খনা মানুহে খনা পুখুৰী নহয়, মানুহে খনা খনা পুখুৰী নহয়, এইটো হেৰি নাম সৰু হৈ কৰি কৰি এইটো ভেকুৰী কুহ হ'ল। তাৰপিছত এইটো ভোমৰা দবা হ'ল, ভেল ভেল ভোমলা নামে মানুহে নহয়, আগৰ মানুহৰ নামত হেৰি নাই নহয়, হয় ভেলক তেওঁৰ নামে ভোমলা দবা হ'ল, ভোমলা নামৰ বাপে মানুহটোৱে ভোমলা দবা হ'ল এইটো। আৰু ইয়াৰ পানীৰ শুনা, মইতো বাৰু দেখি আছোঁ ইয়াৰ পানী তাৰমানে নুশুকায়ে, সেইটো বোলে পানী নুশুকাই ইয়ে কলৰে খানা নহয়, হয় হয় খনা এইটো গৰা হৈ আছে, পানী খনা হৈ খনাই থাকে, সেইপিনে বৈ আহি এইপিনে ভোমলা দবা হ'ল, ভোমলা দবা সিফালে জাৰণি হোলা এটা আছে, হয় হয় জাৰণি হোলা বুলি খাই গৈ পেলাই কলঙত পৰিছে, কলঙত লগ খাই, হয় হয় সেইটো। এতিয়া আৰু কি লাগে, আৰু আগতে ইয়াত মাছ ৰেক কৰে, মাছৰ হেৰি মাছ পুহিছিল, তাত বোলে মাছ ধৰাৰ সময়ত কিবা মাছ পোহা নাই, আগৰ মাছ পোহাৰ হেৰি নাছিল, হয় হয় এতিয়া অন্তত এতিয়া 48 চনৰ পাছৰ পৰাহে মাছৰ পোহাৰ ব্যৱস্থাটো হৈছে, হয় হয় তেতিয়া এইটো কলঙৰ পানী সোমায় ইয়াতো পানী হয়, আমাৰ ইয়াত এইবিলাকত পানী হয়, আমি ভূৰ খাই দিয়ে, আমি ভূৰ আমি ক'ব পাৰোঁ ভূৰৰ ওপৰত উঠি উঠি ভাত খাইছিলে, হয় হয় এইবিলাক এইবিলাক পানী হয়, সেই কলঙেই ফুটিয়াই এইটো ভোমৰা দবাৰ নাম হৈছিলে। আৰু ভেকুৰ ঘৰত কালিকা নাই, হয় নেকি ভেকুৰ ঘৰ কাৰণে নাই, এইপিনে বৰপুখুৰী বুলি এটা আছে, এইটো কালিকা এটা এটা আছে, তাত আছে ন, এনেকৈ বৰপুখুৰীত কালিকা আছে, সেই ভেকুৰ ঘৰত কালিকা নাই, হয় হয় আৰু ইয়াৰ তাৰমানে পানীটো যে নুশুকায় কিয়, পানী নুশুকাই মানে হেৰি শিকোৱা আছে নহয়, নদী নদী ফুটে বালি খান্দোতে খান্দোতে ব্ৰহ্মপুত্ৰই বালি ওলাই আছে, হয় হয় বালিৰ পৰা পানীটো সদায় বিজৰি থাকে, হয় হয় কথা শুনে, এতিয়া আমাৰ 12 ফুট তলত পানী আছে, হয় হয় 12 ফুট তলত পানী আছে, সেই 12 ফুটত ভেকুৰ ঘৰ হেৰিটো 12 ফুট হেৰিয়াত পৰি আছে, হয় হয়
সদায় খাই নিজৰ নিজৰ পানীটো তলৰ পৰা উঠি থাকে সদায়। হয় হয় হয়। আৰু এই হেৰিয়াৰ লেভেলটো কলমৰ এতিয়া যিটো লেভেল আছে সেই লেভেলত পিয়াৰ পানীটো ৰৈ যায়। হয় হয়। ভেলগুহাৰ পানীটো সেই লেভেলতে থাকিব। কলমৰ যিটো লেভেলত পানী থাকে সেইটো লেভেলতে ভেলগুহাৰ পানীটো থাকিব। হয় হয়। এতিয়া নুশুকায় সেই সদায় নিজৰ নিজৰ ওলাই থাকিব। হয় হয় হয়। বন্ধুসকল, ককাৰ মুখৰে আপোনালোকে শুনিলে এই ভেকুৰী কোষ। আৰু বন্ধুসকল, মই কৈছিলোঁ যোনটো তাৰমানে কলঙৰ পৰা ৰৈ যোৱা কোষ, ভেকুৰী কোষ, ভেকুৰী কোষ পাই গ'লোহি। অকণ জেগাটো অকণমান ভয়ানক তাৰমানে, আৰু ইয়াত জব কাৰ্ডৰ মানুহে চাফা তাফা কৰি থোৱাৰ কাৰণেহে মই আহিব পাৰিছিলোঁ। এইফালে ৱাল চোৱাল দি আছে, ইয়াত জানো ইয়াত পাৰ্কে হয় নেকি, মই ইমান এটা বিশেষকৈ নাজানো। পাৰ্ক চাৰ্ক হ'লে মই ভিডিঅ' এটা বনাই দেখুৱাম এই কোষটোৰ পাৰত। এতিয়া মই আপোনালোকক ইয়াৰ পৰা এই কোষটোৰ ভিউটো মই দেখুৱাবলৈ চেষ্টা কৰিম। এতিয়া মই এই গছজোপাৰ ওপৰলৈ উঠি যাওঁ, আহক। আচৰিত কথা বন্ধুসকল, গছৰ ওপৰত উঠি ল'লোঁ। এইটোৱে হৈছে তাৰমানে ভেকুৰী কোষ, নামজাৰ ভেকুৰী কোষ। ইয়াৰ পানীখিনি বাৰ মাহেই তাৰমানে থাকে, ইয়াত পানীখিনি শুকাই নাযায়। আৰু ইয়াত এই পানীখিনি সিঁচিও চেচ কৰিব নোৱাৰে। তেনেহ'লে আহক গোটেই চাৰিওফালে ইয়াৰ পৰা এটা চিনেমেটিক শ্বট চাম। আৰু মোৰ এই ইউটিউব ভিডিঅ'টো কি আজিৰ এই ব্লগটো সমাপ্ত কৰিম। তেনেহ'লে আহক ইয়াৰ পৰা এটা চিনেমেটিক শ্বটত ভিউ এটা চাই লওক।